এই যে আপোনাৰ লিখিছে এইটো প্ৰকৃততে আপুনি গৌৰৱেৰেটো লিখিছে? গৌৰৱেৰে লিখিছো, খেতি কৰি যে লৈছো, হয় ল'ব পাৰিছো, হয়, সেইকাৰণে মই এইটো ইয়াত মানে গৌৰৱেৰে লিখিছো যে মই দেৰগাঁও কৃষক আছগৰালি বুলি। মোটামুটি 70টাতকৈ বেছি অমিতা চক এই গছজোপাত লাগি আছে। দাদা, এটা অমিতা কিমান কেজিলৈকে আপোনাৰ ইয়াতে হৈছে? মোৰ 3 কেজিৰ পৰা 3.5 কেজিলৈকে হৈছে এটা অমিতা। এটা অমিতা আৰু আপুনি পাৰ কেজি বৰ্তমান কিমান টকাকে বিক্ৰী কৰি আছে? বৰ্তমান এতিয়া মই পকাটো 20-22 কেজি দি আছো। ডেইলি আপুনি কিমান বিকিছে? ডেইলি মই এতিয়া 70 কুইণ্টেললৈকে দিছোঁ অমিতা। আমি নিজে খাইছোঁ, কালাৰ চাওক, এই অমিতাটো কালাৰ চাওক আপোনালোকে প্ৰকৃততে কিমান ধুনীয়া কালাৰ দেখিছেনে। আৰু ইয়াৰ যিটো টেষ্ট, সুন্দৰ টেষ্ট। কিন্তু এই যে অমিতা খাই আছোঁ, তাৰ যিজন আমাৰ মোৰ কেমেৰামেন, বিশেষকৈ আজিৰ কি সৌভাগ্য, মই অকণমান কেমেৰামেনজনক আমাক দেখুৱাব আপোনালোকে চেষ্টা কৰিম। এইফালে চাওক, আমাকে দেখাইছেনে? অমিতা খাই আছিলোঁ, অমিতা খাই আছোঁ আমি দুইজনে। আৰু আজি প্ৰকৃততে সৌভাগ্য হৈছে আমি একেলগে মানে একে জেগাতে আহি পেলাই ভিডিঅ' কৰিছোঁ। নমস্কাৰ বন্ধুসকল, মই সুদীপ্ত বৰা, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আৰু বৰ্তমান আপোনালোকক এখন বৃহৎ ডাঙৰ অমিতা খেতি আজি আপোনালোকক মই ভিডিঅ' বনাবলৈ আহিছোঁ। আৰু আপোনালোকক অমিতাৰ বিষয়ে এ টু জেড সকলো কথা মই আপোনালোকক জনাম। আৰু আজি মই এনেকুৱা এজন মহান খেতিয়কৰ ওচৰত আহিছোঁ, চক তেখেতে 24 বছৰ খেতিৰ লগত জড়িত। আৰু আটাইতকৈ ডাঙৰ কথা, এই খেতি কৰি তেখেতে সকলোখিনি কৰিবৰ কাৰণে সক্ষম হৈছে। মানে আপোনাৰ ৰিচেণ্ট এখন বলেৰো বা গাড়ীও আনিবলৈ সক্ষম হৈছে এই খেতিৰ যোগেদি। তেতিয়াহ'লে আপোনালোকে চাওক, প্ৰায় 14 বিঘা মাটিত তেখেতে অমিতা খেতি কৰিছে আৰু আছোঁ বৰ্তমান দেৰগাঁৱত। গতিকে সকলোখিনি দেখুৱাম, তেখেতক চিনাকি কৰাই দিম, অমিতা খেতিৰ এ টু জেড কথা মই আপোনালোকক দেখুৱাব চেষ্টা কৰিম। বোধক মই ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু বন্ধুবৰ্গৰ মাজত আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। দাদা, অকণমান আপোনাৰ চিনাকিটো জানিব চেষ্টা কৰিম। দাদা নমস্কাৰ, হয়, মোৰ নাম মহম্মদ আছগৰ আলী। হয়, মোৰ ঘৰ দেৰগাঁও ধেমাজি কৈবৰ্ত গাঁৱত। হয়, আৰু বৰ্তমান মই এই খেতিটো কৰি আছোঁ দেৰগাঁৱৰ দীঘলীপাম বুলি জেগা দেখোঁ। হয়, অমিতা খেতি। অমিতা, আৰু আপুনি কিমান বছৰৰ পৰা খেতিৰ লগত জড়িত? মই আচলতে 2000 চনৰ পৰা খেতিৰ লগত জড়িত। হয়, এতিয়া প্ৰায় 24 বছৰ হৈছে। 24 বছৰ হৈ গ'ল। আৰু এতিয়া মই দেখা পাইছোঁ আপোনালোকে গোটেই চাৰিওফালে অমিতা গছ। মানে অমিতা অকল গছেই নহয়, এজোপা এজোপা অমিতাত প্ৰায় কমেও 70-80টাকৈ অমিতা মই ইয়াতে দেখা পাইছোঁ। আচ্ছা, এই অমিতা খেতিৰ বিষয়ে আজি আপোনালোকৰ গোটেই সম্পূৰ্ণ এটা কথা পাতিম। আপোনাৰ ইয়াতে যি সিমানখিনি মই অমিতা দেখা পাইছোঁ, কি জাতৰ অমিতা আছে? এইটো ভেৰাইটিটো হয় ৰেড লেডি। হয়, 9 নিউ ছিটৰ হয়। আচ্ছা, ৰেড লেডি F1 হাইব্ৰিড। হয়, মানে অমিতা খেতিৰ ভিতৰত এইটোৱে বেষ্ট নেকি অমিতা? এইটো আমাৰ ইয়াৰ কাৰণে জলবায়ুৰ কাৰণে হয় এইটো ভাল। এইটো ভাল। আৰু আপুনি বৰ্তমান কিমান মাটিত এই অমিতা খেতি কৰিছে? এইটো বৰ্তমান মই 13 বিঘামান মাটিত এই খেতিটো কৰিছোঁ ইয়াতে। হয় হয়, 5000মান জোপা গছ আছে, মানে গোটেইখিনি টোটেল মিলাই। আচ্ছা, অমিতা খেতিটো আমি প্ৰথম ষ্টাৰ্টিং, যদি এজন খেতিয়কে যদি অমিতা খেতি কৰিব বিচাৰে, তেতিয়াহ'লে আৰম্ভণিটো কেনেকৈ কৰিব লাগিব আৰু কি ব্ৰীড লৈ পেলাই অমিতা খেতিটো কৰাটো আপুনি বিচাৰে? আমাৰ অসমত এইটো প্ৰজাতিৰ অমিতাটো ভাল হয়। হয়, যদি ৰেড লেডি প্ৰজাতিৰ কৰে তেখেত নিশ্চয় সাকসেছ হ'ব। হয়, আৰু ইয়াৰ আয়ুসটো কিমান? আয়ুসটো 3 বছৰলৈকে ইয়াৰ ফল দি থাকে। হয়, আমি সদ্যহতে এইটো মই 2 বছৰ ৰাখিম। হয়, যিহেতু মই মাটিটো ভাড়াত লৈছোঁ। হয়, গতিকে মই ইয়াক 2 বছৰে ৰাখিম বুলি ভাবিছোঁ। হয়, ৰোৱাৰ পৰা কিমান দিনৰ মূৰত অমিতাটো লাগিব আৰম্ভ কৰে? 3 মাহৰ পৰা ইয়াৰ কলি দেখিবলৈ আৰম্ভ কৰোঁ। হয়, আৰু আপোনাৰ 4.5-5 মাহৰ পৰা ছিঙিম বুলি ছিঙিব পাৰে, 6-7 মাহৰ পৰা পকিবলৈ আৰম্ভ হয়। হয়, এতিয়া এইটো 8 মাহ হৈছে, আপুনি দেখিছে এয়া গছত সম্পূৰ্ণ মাল পকি আছে। হয়, এয়া অলৰেডি ইয়াৰ পকি গৈছে, চাওক এনেধৰণে পকি গৈছে। আৰু এইফালেতো আপোনালোকক মই যদি চাওঁ, এই গছজোপাত মোটামুটি দাদা কিমান আছে, 70টামান আছে ন অমিতা? বেছি হ'ব নেকি? 70টাতকৈও ইয়াতে বেছি আছে। আপোনালোকক মই গণতি কৰি দিলে ভিডিঅ' মোৰ দীঘল হৈ গুচি যাব, গতিকে মই আপোনালোকক এটা আন্তাজত কৈছোঁ, মোটামুটি 70টাতকৈ বেছি অমিতা চক এই গছজোপাত লাগি আছে। দাদা, এটা অমিতা কিমান কেজিলৈকে আপোনাৰ ইয়াতে হৈছে? মোৰ 3 কেজিৰ পৰা 3.5 কেজিলৈকে হৈছে এটা অমিতা। এটা অমিতা। আৰু আপুনি পাৰ কেজি বৰ্তমান কিমান টকাকৈ বিক্ৰী কৰি আছে? বৰ্তমান এতিয়া মই পকাটো 20-22 কেজি দি আছোঁ। আৰু বৰ্তমান আপুনি ক'ত ক'ত চাপ্লাই মানে বিক্ৰী কৰি আছে বস্তুটো? মোৰ সৰহভাগ বৰপেটা গৈছে। হয়, তাৰপিছতে নাগালেণ্ডো গৈছে। হয়, আমাৰ ডিষ্ট্ৰিক্টতো গৈ আছে। হয়, গোলাঘাট যোৰহাট ডিষ্ট্ৰিক্টতো গৈছে। হয়, মানে অসমৰ চাৰিও চাইডে প্ৰায় এইটো অমিতা গৈছে। হয়, আৰু শিলিগুৰিলৈকেও মই পঠাবলৈ সক্ষম হৈছোঁ। মই যিটুকুৰা জেগাত আছোঁ, চাওক এনেকুৱা ধৰণে পলিথিন দি পেলাই অমিতা গছ মই ৰোৱা দেখা পাইছোঁ। আৰু এইফালে যদি চাই, এইফালে আপোনালোকৰ এনেধৰণে পলিথিন দিয়া কোনো ব্যৱস্থা নাই। দাদা, মই এতিয়া জানিম অমিতা খেতিটো কেনেকৈ কৰিব লাগে আৰম্ভণি? এইটো মালচিন পেপাৰ দি পেলাই কৰিলে আচলতে খেতিডৰা ভাল হয়। হয়, ঘাঁহ বন কম হয়, গুৰিত বনটো নহয়। আচ্ছা, সেইটো কাৰণে ভাল হয়। আৰু ইয়াতে মোৰ ভোট জলকীয়া আছিল। হয়, এই ভোট জলকীয়া মানে ইয়াতে ভোট জলকীয়া ৰুইছিলে? হয়, 3টা ভোট জলকীয়া পুলি
পাছতে এটা অমিতা পুলি এনেকে মই ইয়াত লগাই এটো সাম বুলি ভাবিছিল গতিকে এটোতো সাকসেস হৈছে হয় ভেটিটো উখ কৰি লবতো লাগে সেকেন দাদা আৰু কিমান ডিসটেন্সত এজুপা জুপা গছ মানে লগাব লাগে 6 ফুট 7 ফুটত মই লগাইছো এজুপা জুপা গছ হয় লাইনটো আপোনাৰ 7 ফুট আছে পুলিটো পুলি 6 ফুট আছে পুলি আপোনাৰ ওচৰত পাই নেকি নে পুলিটো মোৰ ওচৰত পাব এইটো আচলতে পেকেটো পায় হয় মই কৃষকসকলক এটা কথা জনাব বিচাৰিম আগতো কৈছো হয় তেখেতসকলে ললে এইটো অলপ সাৱধানে ল'ব ইয়াৰ এইটো প্ৰজাতিৰ বহুত ডুপ্লিকেট আহিছে মাৰ্কেটত আচ্ছা আৰু বিশেষকৈ অনলাইন নল'ব হয় নিৰ্ভৰযোগ্য প্ৰতিষ্ঠানৰ পৰা এই গুটিটো ল'লে ভাল হয় আৰু অৰিজিনেল পুলি যদি কাকোবা লাগে ৰেড লেডিৰ হয় মই এতিয়া গুটি আনিছো হয় কালি আজিতে মই পচাম হয় যদি লাগে মোৰ লগত যোগাযোগ কৰিলে ল'ব পাৰিম দাদা আপোনাৰ নাম্বাৰটো অকণমান আপুনি কৈ দিয়কচোন 9365 হয় 406466 হয় আপোনাৰ আমাৰ খেতিয়কসকলে মানে কিবা সুবিধা অসুবিধাৰ কথা আপোনাৰ এই ফোন নাম্বাৰটোত কণ্টেক্ট কৰিলে পাবনে পাব খালি কি সময়টো 6টা বজাৰ পিছতহে মোক ফোন কৰিব মই দিনত ব্যস্ত থাকোঁ হয় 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 অলপ অসুবিধা হয় হয় তাহলে আপোনালোকক মই নাম্বাৰটো স্ক্ৰীণত দি দিছোঁ কিন্তু চব সময়ত নকৰিব তেখেতো ব্যস্ত আছে গতিকে আপোনালোকে 6টা বজাৰ পাছত ফোন কৰিবলৈ চেষ্টা কৰিব তেতিয়া তেখেতে আপোনালোকক ভাল এটা পৰামৰ্শ দিব বুলি মই আশাবাদী দাদা আজি 8 মাহত আপুনি কিমান অমিতা বিকিবলৈ সক্ষম হৈছে সেইটোতো মই এতিয়া কেলকুলেশ্যন কৰা নাই কৰা নাই কিন্তু প্ৰতিদিনে ডেইলি ডেইলি আপুনি কিমান বিকিছে ডেইলি মই এতিয়া 70 কুইণ্টেললৈকে দিছোঁ 70 কুইণ্টেললৈকে দিছোঁ ডেইলি নহয় আচলতে 70 কুইণ্টেললৈকে মই মালটো এদিনত দিবলৈ সক্ষম হৈছোঁ হয় এনে 5 টন 3 টন এনেকুৱা গাড়ীবোৰ গৈ থাকে আচ্ছা আচ্ছা দুদিন এদিনৰ মূৰে আৰু মাটিটো প্ৰকৃততে কেনেকুৱা মাটিত অমিতা খেতি বালিচহীয়া মাটি বা ৰঙা মাটিটো হয় হয় মানে মাটিডৰাত খালি বৰষুণৰ পানীটো ধৰি লওক দিনটোকে ষ্টক হোৱাকে মানে ৰ'ব নালাগে আচ্ছা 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 যদি পানীটো ৰৈ নাথাকে নলা ব্যৱস্থা কৰে পানী ওলাই যোৱা তেতিয়া নিশ্চয় সেইটো মাটিত খেতিটো কৰিব পাৰিব ভাল হ'ব হয় আৰু আপুনি কি কি খেতিৰ লগত বৰ্তমান ব্যস্ত মই প্ৰতিটো ছিজনতে এই চব্জি খেতিৰ ভিতৰত চবেই কৰোঁ আচ্ছা অমিতা খেতি 12 মাহ কৰিব পাৰিনে পাৰি পাৰি অমিতা খেতি অমিতাটোৰ লগত তেনেকুৱা কোনো বিশেষ ছিজন নাই হয় হ'লেও যদি ফেব্ৰুৱাৰী মাৰ্চত লগায় হয় জানুৱাৰী লাষ্টৰ পৰা তেতিয়াহ'লে আপোনাৰ ইয়াৰ হেৰিটো ভাল হয় গ্ৰ'থটো গছৰ ভাল হয় আৰু গছজোপা সোনকালে প্ৰডাকশ্যনো দিয়ে হয় আৰু মানে যদি পুলিটো শক্তিশালী হয় তেতিয়া তাৰ পৰা প্ৰডাকশ্যনো ভাল পাব আৰু এইটো গছটো এনেকুৱা ধৰি লওক এতিয়া 1 কুইণ্টেল যদি লাগি যায় গছজোপাৰ কেপাচিটিটো থাকিব লাগিব আপোনাৰ এই 1 কুইণ্টেল মালৰ লোড ল'বলৈ সেই তেনেকুৱা ধৰি লওক পুলিটো সবল হ'লে মানে আপোনাৰ খেতিডৰা ধৰি লওক ইমান অনিষ্ট নহয় ভাল হ'ব আৰু যদি ফেব্ৰুৱাৰী মাৰ্চত লগায় সেইটো সময়টো উপযোগী আৰু মই মানে দেখাত এনেইতো মানুহ গোটেই বছৰে লগায় হয় হয় আচ্ছা এইখিনি অমিতা আপোনাৰ লগাবৰ কাৰণে আপুনি কি কি ইয়াতে সাৰ ব্যৱহাৰ কৰিব লগা হৈছে সাৰটো মই বেছিভাগ ইয়াতে আপোনাৰ গোবৰ সাৰ ইউজ কৰিছোঁ হয় গোবৰ সাৰটো মই প্ৰায় প্ৰতিজোপাতে 20 কেজিমান দিয়াৰ ব্যৱস্থা কৰিছিলোঁ হয় প্ৰতিজোপাতে প্ৰতিজোপাতে হয় আৰু আপোনাৰ কিমান টকা ইনভেষ্ট কৰিছিলে প্ৰথমে খেতি মানে খেতিটুকুৰা আৰম্ভ কৰোঁতে আৰম্ভ পৰা এতিয়ালৈকে আচলতে ইয়াত 6 লাখমান টকা খৰচ হৈছে হয় মানে 13 বিঘা মাটিত 13 বিঘা মাটিত হয় অলৰেডি সেইটো মোৰ হেৰি হৈ গৈছে ৰিকভাৰী হৈ গৈছে হয় আচ্ছা খুব এটা ভাল খবৰ আৰু আটাইতকৈ ভাল খবৰ মই এতিয়া গম পালোঁ তেখেতে যে এই খেতি কৰিছে খেতিৰ কাৰণে তেখেতৰ আমাৰ কৃষি মন্ত্ৰী ডাঙৰীয়া তেখেতৰ ওচৰত আহি গৈছে চাওক খেতি এনেকুৱা লেভেলত তেখেতে খেতি কৰিছে মন্ত্ৰীৰ মানে তেখেতে যাব লগা হোৱা নাই তেখেতৰ খেতি চাবৰ কাৰণে ইয়াতে আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়া আহি উপস্থিত হৈছে হয়নে দাদা কেতিয়া আহিছে 14 তাৰিখে আহিছিলে যোৱা মাহত হয় কি ক'লে আপোনাক নাই ধন্যবাদ দিছে তেখেতে মোৰ ওচৰত অমিতাও খাই গৈছে হয় অলৰেডি অসমৰ ৰাইজে নিউজত পাইছেই চাগে হয় পাইছে অমিতা খাই তেখেতে ভাল লাগিছে বুলি শলাগ লৈছে হয় ভাল লাগিছে মোক হয় তেলে চাওক খেতি আচলতে এনেকুৱা লেভেলত আমি কৰিব লাগিব যে বেলেগ আপোনাৰ মন্ত্ৰী আমাৰ বা ছাৰসকল যাতে বা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ হওক যাতে আমাৰ ওচৰত আহিব লাগে হয়নে নহয় গতিকে এনেকুৱা লেভেলত তেখেতে খেতি কৰিব চেষ্টা কৰিছে এজ এ ব্যৱসায় ভিত্তিত এটা খুব ডাঙৰ চিন্তা ভাৱনা লৈ পেলাই কিন্তু তেখেতে খেতি কৰিছে আৰু খেতি কৰি দাদা খেতি কৰি মানুহ প্ৰকৃততে সঁচাকৈ স্বাৱলম্বী হ'ব পাৰে নে নোৱাৰে পাৰিব যদি খেতিডৰা কৰি পেলাই আকৌ 1 সপ্তাহ কৰিবলৈ গুচি যায় হয় তেতিয়া নহ'ব কিন্তু নন-ষ্টপ লাগি থাকিব নন-ষ্টপ খেতিত লাগি থাকিব লাগিব হয় চাই থাকিব লাগিব এই অমিতা খেতিটোত অলপ এৰিব পাৰিব হয় অমিতাটোত ইমান প্ৰব্লেম নাহে হয় কিন্তু ভোট জলকীয়া হওক বা অন্যান্য খেতিবিলাকত কিন্তু ডেইলি ভিজিট কৰিব লাগে দাদা
বান্দৰৰ কিবা সমস্যা আছে? আমাৰ ইয়াতে বান্দৰৰ ইমান অসুবিধা নহয়, এনেকুৱা হৈ যায় ধৰি লওক আমাৰ অসমৰ প্ৰায় জেগাতে কিছু বান্দৰ আছে, গতিকে বান্দৰ থকা জেগাত অমিতা খেতিটো কৰিবৰ কাৰণে অসুবিধা? অসুবিধা আজিকালি ধৰি লওক এই ঝাটকা মেচিন বুলি এটা মেচিন ওলাইছে, হয় সেইটো যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে ছাকচেছ হ'ব বুলি মই ভাবোঁ। আচ্ছা আচ্ছা, এনেই আপুনি এতিয়া এতিয়া মই আপোনালোকক মানে জানিব চেষ্টা কৰিম যে বিশেষকৈ অকণমান কিবা বেমাৰ আজাৰ, বিশেষকৈ অমিতা খেতিৰ কিবা বেমাৰ আজাৰ দাদা আছে নেকি? বেমাৰটো আছে, পানী ৰ'লে গছজোপা হালধীয়া হৈ যায়, হয় পানীটো মাটিত যদি নৰয় তেতিয়া খুবেই বেমাৰ কম হয়, হয় হয়, আৰু বাকী পোক চোকৰ কাৰণে যদি অলপ লাগে এইবোৰ পোকৰ দৰৱ ইউজ কৰিলে, হয় আৰু ফাংগিচাইড মানে মাৰি থাকিলে মাজে সময়ে বৰষুণ বেছি হ'লে, হয় ফাংগাছ কিছুমান লাগি যায়, আচ্ছা তাৰ কাৰণে ফাংগিচাইড যদি মাৰে নিশ্চয় ভাল হ'ব। দাদাই গাড়ীটো কিনাটো কিনিছে কিন্তু খুব গৌৰৱেৰে ইয়াতে লেখা পাইছে, দেখা পাইছে আপোনালোকে, দেৰগাঁৱৰ কৃষক মহম্মদ আছগৰ আলি। এই যে প্ৰকৃততে আপোনালোকে চাওক, বেলেগ বেলেগ আমাৰ চাকৰিয়াল হওক বা আমাৰ মন্ত্ৰী এম এল এৰ গাড়ীততো এনেকুৱা ধৰণৰ দেখা পাইছে, কিন্তু এই যে খেতিয়ক হিচাপে কৃষক হিচাপে গৌৰৱেৰে যিটো তেখেতে লেখা লিখিছে দাদা, এইটো প্ৰকৃততে আপুনি গাড়ীখন কিমান দিন হ'ল আপোনাৰ লোৱা? 15 দিনমান হৈছে। 15 দিন হৈছে আৰু এই যে আপুনি লিখিছে এইটো প্ৰকৃততে আপুনি গৌৰৱেৰেতো লিখিছে? গৌৰৱেৰে লিখিছোঁ, খেতি কৰি যে লৈছোঁ, হয় ল'ব পাৰিছোঁ, হয় সেইকাৰণে মই এইটো ইয়াত মানে গৌৰৱেৰে লিখিছোঁ যে মই দেৰগাঁৱৰ কৃষক আছগৰ আলি বুলি। চাওক প্ৰকৃততে খেতি কৰিও আমি এনেকুৱা এটা ধৰি লওক আমি এনেকুৱা লেভেলত খেতি কৰি পেলাই তেখেতে নিজৰ একদম আত্মবিশ্বাসেৰে গাড়ীত লিখি ৰাখিছে মানে নিজৰ নাম আৰু তেখেতৰ মানে পৰিচয় বিশেষকৈ, হয়নে নহয়? হয়। চাওক অমিতা যে আমি খেতি একচুৱেলি প্ৰকৃততে খেতি কৰি আছে এইটো আপোনালোকক দেখুৱাইছোঁ, কিন্তু অমিতা আমি নিজে খাইছোঁ। কালাৰ চাওক, এই অমিতাটোৰ কালাৰ চাওক আপোনালোকে প্ৰকৃততে কিমান ধুনীয়া কালাৰ দেখিছেনে, আৰু ইয়াৰ যিটো টেষ্ট সুন্দৰ টেষ্ট, কিন্তু সুন্দৰ মানে মিঠা, কিন্তু এনেকুৱা নহয় যে মিঠা নাই, খুব ধুনীয়া কিন্তু মিঠা। এই যে অমিতা খাই আছোঁ তাৰ যিজন আমাৰ মোৰ কেমেৰামেন বিশেষকৈ আজিৰ কি সৌভাগ্য, মই অকণমান কেমেৰামেনজনক আমাক দেখুৱাব আপোনালোকে চেষ্টা কৰিম। এইফালে চাওক আপোনালোকে দেখুৱাইছেনে, অমিতা খাই আছোঁ আমি দুইজনে, আৰু আজি প্ৰকৃততে সৌভাগ্য হৈছে আমি একেলগে মানে একে জেগাতে আহি পেলাই ভিডিঅ' কৰিছোঁ। এইখন অমিতা বাৰীত 3 বাৰ তেখেতে অলৰেডি কি কৰিছে, ভিডিঅ' বনাই গৈছে, কি অনুভৱ কি? অমিতা বাৰী একেবাৰে এখন যেতিয়া কলিয়াইছিলে, মানে মই যেতিয়া আহিছিলোঁ প্ৰবেবলি জুন মানত আহিছিলোঁ, মাৰ্চত এখন লগাইছিলে, 3 মাহত আহিছিলে, আৰু তেখেতে কৈছিলে যে প্ৰডাকশ্যন পাব 2 মাহৰ পিছত, আৰু সেই কথামতে তেনেকুৱাই হৈছে। আৰু আজি একচুৱেলি মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ যে তেওঁ মাৰ্কেটখন ক'ত পাইছে, বহুতে ভাবে যে মাৰ্কেটখনৰ কথা আহে, মাৰ্কেটখননো কেনেকৈ পাইছে, এতিয়া আৰ্মিলৈ ছাপ্লাই দি আছে, সেই মানে অৰুণাচলটো গৈছেই, ভাল লগা কথা ৱেষ্ট বেংগললৈ তেখেতৰ অমিতাৰ গৈছে। এয়া আপোনালোকৰ ভিডিঅ' বা আমাৰ ভিডিঅ' বা নিউজ চেনেলৰ ভিডিঅ'ৰ থ্ৰুৱেদিয়ে এই মেট্ৰ'খন তেখেতে ক্ৰিয়েট কৰিছে, য'ত আমি অকণমান ভাল নিজকে গৌৰৱান্বিত কৰিব পাৰোঁ যে আমি এখন এনেকুৱা চেইন এটা ক্ৰিয়েট কৰিব পাৰিছোঁ তেখেতে, হয় ভিডিঅ'ৰ যোগেদি, ভিডিঅ'ৰ যোগেদি। আৰু এজোপা গছতে প্ৰায় 60-70-80টালৈকে অমিতা লাগি আছে, দেখালে আপুনি ভিডিঅ'ত দেখা পাব চাগে, আৰু এনেকুৱা এখন আদৰ্শ বাৰী সকলো জেগাতে লাগে, য'ৰ পৰা মানুহখিনিয়ে বহুতখিনি শিকিব পাৰে। আৰু এটা কথা ভাবোঁ, এইডোখৰ ইণ্টাৰেষ্টিং কথা আপুনি ভিডিঅ'ত কভাৰ কৰিলে নাই নাজানো, এইখিনি মাটি তেখেতে লিজত লৈ গৈছে, আচ্ছা লিজত লৈ পিনি এডোখৰ মাটি, তেখেতৰ ইমান মাটিও নাই, লিজত লৈ কিন্তু এনেকুৱা প্ৰজেক্ট লৈছে, ৰিক্স লৈছে ব্যৱসায়ত, আৰু ৰিক্স লৈ আজি সফল, সেইকাৰণে সকলো আহিছে, আপুনি আহিছে, মই আহিছোঁ, বিভিন্ন বিভাগৰ মানুহ আহিছে, মন্ত্ৰী আহিছে, আহি তেখেতক সন্মান দিছে, উৎসাহ সকলোখিনি তেওঁ পাইছে, লগতে অসমে তেখেতক আদৰি লৈছে। এইখিনিয়ে মই আমাৰ প্ৰাঞ্জলদাৰ মানে আপোনাৰ মন্তব্য আপোনালোকক শুনাব বিচাৰিলোঁ, গতিকে তেখেতৰ এই যে খেতি বা অসমৰ প্ৰত্যেকজন কৃষক বা মানে পালকৰ মানে অকণমান আগবঢ়াই দিবলৈ তেখেতৰ যথেষ্টখিনি কিন্তু অৰিহণা আছে, হয়নে নহয়? সেইবুলি নহয় আৰু, অৰিহণা বুলি নহয়, মোৰো ভাল লাগে এইটো ক্ষেত্ৰত জানি, আৰু মই যদি এনেকুৱা মাৰ্কেটখন মোৰ কাৰণে পাইছে বুলি ভাবোঁ, ডেফিনেটলি আপোনাৰ কাৰণে হওক, যাৰ কাৰণে হ'লেও ভাল লাগে, ভাল লাগে, আৰু সেয়া সম্ভৱ কিন্তু অকল মানুহখিনিৰ কাৰণে দেই, আপোনালোকে যদি ভিডিঅ'টো নাচায় তেখেতো সেই মানুহজনে সেই ভিডিঅ'টো নাপাবগৈ, আচ্ছা আৰু আপোনাৰ ভিডিঅ' এতিয়া বহুতখিনি ভাল ভিডিঅ' আছে, য'ত যদি মানুহখিনিয়ে নাচায় সেই মানুহখিনি যিজনে দৰকাৰী মানুহজন নাপায়গৈ, হয়। আৰু এটা কথা মই সেইটা আপোনালোকক ক'বলৈ অকণমান সুবিধা পাইছোঁ, প্ৰাঞ্জলদা হওক মই হওক আমি এটা ভিডিঅ' মানে কি চাওক তেখেতৰ ভিডিঅ' বা মোৰ ভিডিঅ' আমি মানে অকণমান চেষ্টা কৰোঁ, ভিডিঅ'টো দীঘল হয় কিন্তু আমি চেষ্টা কৰোঁ যাতে সকলোখিনি ইনফৰ্মেশ্যন দিব পাৰোঁ, হয়নে নহয়? সেই বস্তুটোত আমি চেষ্টা এটা কৰি আছোঁ, কিমান কি পাইছে আপোনালোকে নাজানো, সেইটোতো আপোনালোকৰ দৰ্শক হিচাপে বা আমাৰ ভিউৱাৰ্ছসকলেহে গম পাব যে কেনেকুৱা পাইছে আমাৰ ভিডিঅ'টো, বা বহুতে আমনিও পাব পাৰে, কিন্তু আমি অকণমান ইনফৰ্মেশ্যনটো দিব বিচাৰোঁ, হয়নে নহয়? এইখিনিতে মই এটা কথা কৈ দিওঁ যে যিটো সময়ত 2 মিনিট 1.5 মিনিটৰ মানুহে ভিডিঅ' চাবলৈ বেয়া পায়, মানে বেয়া পায় নহয় ভুল হ'ল, যিটো সময়ত 1.5 মিনিটৰ ভিডিঅ' চোৱাৰ মানুহৰ ধৈৰ্য নাই, সেইটো সময়ত
পঞ্চাশ মিনিটৰ ভিডিঅ' বনাওঁ য'ত মানুহে খুব ধুনীয়াকৈ আদৰি লয়, সেয়াই গৌৰৱে ক'ব পাৰোঁ যে হয় কিবা এটা কাম কৰিছোঁ যিটো নিজে মনে ভাল লগা কাম এটা কৰিছোঁ। আৰু সেই দুই মিনিট ডেৰ মিনিটৰ ভিডিঅ' নবনাওঁ, তিনি মিনিটৰ ভিডিঅ' নবনাওঁ, ফেচবুকৰ কাৰণেও পঞ্চল্লিছ মিনিটৰ ভিডিঅ' দিছোঁ য'ত এতিয়াও লাখ লাখ ভিউজ আছে। সেইটোতে ক'ব পাৰি যে যদি কাম কৰিছে, মন দি কাম কৰিব লাগিব, ডেফিনেটলি সব হ'ব আপোনাৰ। গতিকে বন্ধুসকল, যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটোত যদি মোৰ নতুনকৈ ভিডিঅ' চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। তো আজিলৈ আহোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। বিদায়, ধন্যবাদ বন্ধুসকল।